গগৈ কাণ্ডৰ তদন্তত লৰা ধেমালি কৰিছে আৰক্ষীয়ে। স্বামী জীয়াই থকা বুলি আৰক্ষীয়ে দাবী কৰাৰ পিছতে এই অভিযোগ পুষ্পা গগৈৰ। বাৰে বাৰে ভাষ্য সলাইছে আৰক্ষীয়ে, এবাৰ ঢুকোৱা বুলি চমজাই দিছে মৃতদেহ, আনবাৰ জীয়াই থকাৰ দাবী আৰক্ষীৰ। তদন্তৰ নামত আৰক্ষীৰ হেকু ভাওনাত অতিষ্ঠ হৈ পৰিছে সুনীল গগৈৰ পত্নী, পুত্ৰৰ লগতে পৰিয়ালৰ লোকসকল। এইটো লৰা ধেমালি খেল নহয়। আজি মানুহজন মৰিছে বুলি মোক বডিটো দি দিছে, কাইলৈ আহি ক'বহি যে আপুনি মানুহজন জীয়াই আছে, বগা সাজ নিপিন্ধিব। কাৰণ কিয়, মই নিপিন্ধিম যেতিয়া নেকি তেওঁলোকে মোক প্ৰমাণ দিব পাৰিব। মোক যেতিয়া প্ৰমাণ দিব সুনীল গগৈ জীয়াই আছে, ক'ত আছে মোৰ মুখত আগত যদি আনি দিব পাৰে, মই তেতিয়া কাপোৰ সলাবলৈহে তেতিয়াহে বাধ্য হ'ম। সুনীল গগৈ জীয়াই থকা বুলি তথ্য প্ৰমাণ দিব নোৱাৰালৈকে চি আই ডিৰ আই জি পি সংযুক্তা পৰাশৰৰ পৰামৰ্শ নামানে বুলি স্পষ্ট কৰি দিলে পুষ্পা গগৈয়ে। সকলো জনাৰ পিছতো আৰক্ষীয়ে তথ্য প্ৰমাণ গোপন কৰাৰ সন্দেহ পুষ্পা গগৈৰ। সেইটো মই প্ৰমাণ নোপোৱালৈকে মই কেতিয়াও মানি নলওঁ। যেতিয়া প্ৰমাণ দিব তেওঁলোকে, সুনীল গগৈ যেতিয়া আগত উলিয়াই দিব, মই তেতিয়াহে পোচাক সলাম। হয়, উলিয়াই দিব লাগিব তেওঁলোকে। জোৰ কৰা নাই, তেওঁ কৈছে যে এই পোচাকযোৰ আপুনি কিয় পিন্ধি আছে, আপোনাৰতো মানুহজন জীয়াই আছে। মই সেইটো কাৰণে কৈছোঁ যে যদি জীয়াই আছে উলিয়াই আনক, আৰু তেওঁলোকে উলিয়াই আনি আমাৰ আগত দেখালে, প্ৰমাণ দিলেহে মই পোচাকযোৰ সলাম। সুনীল গগৈ নিখোজ হোৱাৰ 41 দিন উকলি গ'ল। এই 41টা দিনত পৰিয়ালৰ লোকক মাৰাথন জেৰা কৰি ঘৰৰ পুখুৰী 3টা সিঁচি শেষ কৰাৰ বাহিৰে আৰক্ষীয়ে একো এটা নকৰাৰ অভিযোগ পুষ্পা গগৈৰ। ঢাকিবৰ কাৰণে হয়তো এনেকুৱা কৰি আছে, কাৰণ কিয়, এঘৰ মানুহে বা এজন মানুহে নাইকিয়া হৈ গৈছে, এটা পৰিয়াল শেষ হৈ গৈছে, কিন্তু আমি তেনেকুৱা 10টা পৰিয়াল আমি জীয়াই আছোঁ। তেনেকুৱা কাৰণতেই তেওঁলোকে আমাক এই বিপথে পৰিচালিত কৰি আছে বুলি মই ভাবোঁ। ভাইৰেল হোৱা অলেখ ফোন আৰু ভিডিঅ' কলক লৈ আৰক্ষীয়ে তদন্ত নকৰাৰ অভিযোগ পুষ্পা গগৈৰ। আনকি জেলৰ ভাত খোৱা অভিযন্তা জয়ন্ত গোস্বামী এবাৰো সোধা পোছা নকৰাত ৰহস্যৰ গোন্ধ পাইছে সুনীল গগৈৰ পৰিয়ালে। এতিয়ালৈকেতো আমিও গম পোৱা নাই, সেইকাৰণে কৈছোঁ, তাৰমানে য'ত নেকি যিটো কামত আগবাঢ়ি যাব লাগে সেই পথত যোৱা নাই নেকি বুলি ভাবোঁ মই। সুনীল গগৈ জীয়াই থকাৰ দাবী কৰি চি আই ডিৰ আই জি পি সংযুক্তা পৰাশৰে সধবাৰ সাজ পিন্ধাৰ পৰামৰ্শ দিয়াৰ পিছতে উগুল থুগুল হৈছে পুষ্পা গগৈৰ মন। অনাগত 15 দিনৰ ভিতৰত স্বামী সম্পৰ্কত নিশ্চিত তথ্য দিব নোৱাৰিলে আৰক্ষীৰ ওপৰত ভৰসা হেৰাই যাব বুলি জানিবলৈ দিলে সুনীল গগৈৰ পত্নীয়ে। এই মাহটো আৰু 10-15 দিন আশা এটা কৰিছোঁ তেওঁলোকে কিবা এটা চি আই ডিৰ পৰা, আৰু তাৰ ভিতৰত যদি উলিয়াব নোৱাৰে তাৰ মোৰ আৰু তেওঁলোকে যে কিবা এটা উত্তৰ দিব বুলি মই নাভাবোঁ। সুনীল গগৈ এজন অমায়িক মানুহ আছিল বুলি স্বীকাৰ কৰিলে ঢকুৱাখনাৰ বিধায়ক নৱকুমাৰ দলে। বুধবাৰে সুনীল গগৈৰ ঘৰলৈ গৈ আৰ্থিক সংকটত ভোগা পৰিয়ালটোক সকাহ দিয়াৰো আশ্বাস দিলে বিধায়কগৰাকীয়ে। আৰক্ষী যিখিনি তদন্তৰ বিষয়, এই বিষয়খিনি যিহেতুকে তদন্তৰ আওতাত আছে, গতিকে সকলো বিষয়ে আমি ক'ব খোজা নাই, আৰু তেখেতলোকৰ নিশ্চিতকৈ এই তদন্ত প্ৰক্ৰিয়াটোৰ কিছু নীতি নিয়ম থাকে, যিখিনি বিষয় নেকি আমাক জনসাধাৰণক এইখিনি জনাৰ কাৰণে সকলো দিশ নকয়। তেখেতলোকে নিশ্চিতভাৱে তদন্ত প্ৰক্ৰিয়াটোৰ সকলো বিষয় দৃষ্টি ৰাখিয়ে নিশ্চয় কৰিছে বুলি আমাৰ দৃঢ় বিশ্বাস। সুনীল গগৈ জীয়াই থকা বুলি চি আই ডিৰ আই জি পি সংযুক্তা পৰাশৰৰ দাবীৰ পিছতে নতুন পাক লৈছে ঢকুৱাখনা কাণ্ডই। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।